ছেপ্টেম্বৰৰ পৰা অক্টোবৰ মাহৰ প্ৰথম সপ্তাহৰ ভিতৰত শিক্ষা বিভাগৰ ফালৰ পৰা যি বিজ্ঞাপন প্ৰকাশ হ'বলৈ গৈ আছে সেই বিজ্ঞাপনে একাংশ তেৰোতৃণ প্ৰাৰ্থীৰ মনলৈ আশাৰ বতৰা আনিছে আৰু আন একাংশ প্ৰাৰ্থীৰ বাবে নিৰাশা কঢ়িয়াই আনিছে। বৰ্তমানলৈকে যিমানখিনি টেট উত্তীৰ্ণ প্ৰাৰ্থী চাকৰি নোপোৱাকৈ আছিল তেওঁলোকৰ একাংশৰ ইতিমধ্যে চাকৰিৰ বয়স পাৰ হৈছে, আন একাংশই অন্য বিভাগত চাকৰি পাবলৈ সক্ষম হৈছে। যদি এটা অনুমানিক হিচাপ কৰি চোৱা যায় তেন্তে বৰ্তমানলৈকে চাকৰি পাবলৈ বাকী থকা টেট উত্তীৰ্ণ প্ৰাৰ্থীৰ সংখ্যা 15,000 বা 16,000 হ'ব। ইয়াৰ ভিতৰত যদি 20% অনলি HS পাছ বুলি ধৰা যায়, অৰ্থাৎ তেওঁলোকৰ গ্ৰেজুৱেশ্যন নাই, যিহেতু এতিয়াৰ পৰা নিম্ন প্ৰাথমিকৰ বাবে স্নাতক হোৱাটো বাধ্যতামূলক কৰা হৈছে, গতিকে 15,000 কেণ্ডিডেটৰ 20% অৰ্থাৎ 3,000 মাইনাছ কৰিলে থাকিব 12,000 কেণ্ডিডেট। আকৌ এই 12,000 প্ৰাৰ্থীৰ যদি 15% BED থকা প্ৰাৰ্থী হয়, অৰ্থাৎ 1,800 যদি BED কেণ্ডিডেট হয়, তেতিয়াহ'লে তেওঁলোককো কৰ্তন কৰিলে বাকী থাকিব 10,200 কেণ্ডিডেট। চি টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলেও যিহেতু ইয়াত এপ্লাই কৰিব পাৰিব, গতিকে আমি যদি চি টেট পাছ কৰা কেণ্ডিডেট 800 বুলি ধৰি লওঁ, তেতিয়াহ'লে মুঠ কেণ্ডিডেটৰ সংখ্যা হ'ব 11,000 বা তাতকৈ অলপ বেছি। এতিয়া আমি ধৰি লওঁ যে শিক্ষা বিভাগৰ ফালৰ পৰা 7,000 পদৰ এটা বিজ্ঞাপন প্ৰকাশ পালে। এতিয়া ইয়াৰ পৰা 65% পদ LP বাবে ৰাখিলে মুঠ পদৰ সংখ্যা হ'ব 4,550। 11,000 কেণ্ডিডেটৰ যদি 4,550 চাকৰি পায়, তেতিয়াহ'লে চাকৰি নোপোৱাকৈ থাকি যাব 6,450। যিসকল কেণ্ডিডেটৰ এই বছৰৰ পিছত এপ্লাই কৰিবৰ বাবে আৰু বয়স নাথাকিব, তেওঁলোকৰ কাৰণে এইটো এটা দুখজনক কথা। চৰকাৰখনে কিছু পদ সৃষ্টি কৰি যদি এই বাকী ৰোৱা প্ৰাৰ্থীসকলকো নিযুক্তি দিলেহেঁতেন, তেন্তে টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ এটা দীৰ্ঘদিনীয়া দাবী পূৰণ হ'লহেঁতেন আৰু এটা সমস্যাৰো সমাধান হ'লহেঁতেন।